সম্মিলিত মৰ্চাক অবজ্ঞা কৰি বিহালীত কংগ্ৰেছে প্ৰক্ষেপ কৰিলে প্ৰাৰ্থী। বিহালীত গৌৰৱ গগৈৰ প্ৰিয় তথা সদ্য বিজেপি ত্যাগী জয়ন্ত বৰাক প্ৰাৰ্থিত্ব প্ৰদান কৰিলে কংগ্ৰেছ হাইকমাণ্ডে। কিছু সময় পাছতে তেজপুৰত সাংসদ গৌৰৱ গগৈক সাক্ষাৎ কৰি জয়ন্ত বৰাই আনুষ্ঠানিকভাৱে যোগদান কৰিব কংগ্ৰেছত। বিহালী উপনিৰ্বাচনৰ কংগ্ৰেছৰ প্ৰাৰ্থী নিজাববীয়াকৈ ঘোষণা কৰা হ'ল কংগ্ৰেছৰ প্ৰাৰ্থী অসমক অৱজ্ঞা কৰি অৰ্থাৎ অসম সন্মিলিত মৰ্চাক অৱজ্ঞা কৰি বিহালীত গৌৰৱ গগৈৰ প্ৰিয় সদ্য বিজেপি ত্যাগী জয়ন্ত বৰাক প্ৰদান কৰা হ'ল কংগ্ৰেছৰ টিকট। আজি আনুষ্ঠানিকভাৱে তেজপুৰ আৱৰ্ত ভৱনত গৌৰৱ গগৈক সাক্ষাৎ কৰি কংগ্ৰেছত যোগদান কৰিব জয়ন্ত বৰাই। ইয়াকে লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিহালীত। কংগ্ৰেছ শিবিৰত প্ৰতিক্ৰিয়া, বিৰোধী শিবিৰত ব্যাপক প্ৰতিক্ৰিয়া। এক আকৰ্ষণীয় যুঁজ বিহালীৰ উপ সমষ্টিৰ নিৰ্বাচনত। চৌদিশে খোৱা কামোৰা পাঁচটা সমষ্টিত, আটাইকেইটাতে খোৱা কামোৰা বিভিন্ন দলসমূহৰ মাজত, আৰু বিশেষকৈ 2026 চনক লক্ষ্য কৰি যে বিৰোধী ঐক্যবদ্ধ হৈছিল, বিৰোধী ঐক্যবদ্ধ হোৱাৰ সংকল্প লৈছিল আৰু সেই সংকল্প যেন থানবান হৈ পৰিল। ব্যাপক জল্পনা কল্পনাৰ ওৰ পেলাই অৱশেষত কংগ্ৰেছে নিজাববীয়াকৈ ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম। জয়ন্ত বৰা হ'ল কংগ্ৰেছৰ প্ৰাৰ্থী আৰু ইয়াকে লৈ যথেষ্ট হলঠেকত পৰিছিল কংগ্ৰেছ নেতৃত্ব, হলঠেকত পৰিছিল বিৰোধী ঐক্য মঞ্চ তথা অসম সন্মিলিত মৰ্চা। কালি পুৱাৰে পৰা গৌৰৱ গগৈ তৃণমূল কংগ্ৰেছ কৰ্মীসকলৰ সৈতে মত বিনিময় কৰিছিল, বিহালীৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনী প্ৰচাৰ চলাইছিল, নিৰ্বাচনী ৰেলী বাহিৰ কৰিছিল। প্ৰাৰ্থী ঘোষণা নকৰাকৈ এক প্ৰকাৰ নিৰ্বাচনী প্ৰচাৰত নামি পৰিছিল গৌৰৱ গগৈ আৰু তাৰেই যেন ইংগিত দিছিল গৌৰৱ গগৈ যে জয়ন্ত বৰাই হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী। আৰু অৱশেষত সকলো চৰ্চা জল্পনা কল্পনাৰ ওৰ পেলাই জয়ন্ত বৰাক দিয়া হ'ল প্ৰাৰ্থিত্ব। পাঁচটা সমষ্টিৰ উপনিৰ্বাচন, এই পাঁচটা সমষ্টিৰ চাৰিটা সমষ্টিত ইয়াৰ পূৰ্বেই কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰিছিল যদিও বিহালী সমষ্টিক লৈ বৈঠকৰ পাছত বৈঠকত মিলিত হৈছিল নেতৃত্ব। বিৰোধী ঐক্য মঞ্চৰ নেতৃত্ব পাঁচজনীয়া কমিটি গঠন কৰা হৈছিল বিহালী সমষ্টিৰ প্ৰাৰ্থিত্ব বাছনিক লৈ। অৱশেষত সহমতত উপনীত নহ'ল বিৰোধী ঐক্য মঞ্চ। সহমতত উপনীত নোহোৱাত আনকি এতিয়া অসম সন্মিলিত মৰ্চাই নিজাববীয়াকৈ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে। লক্ষ্মীকান্ত কুৰ্মী হ'ব অসম সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী। এই মুহূৰ্তত আমি আমাৰ তিনিগৰাকীকৈ সতীৰ্থ সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ। গুৱাহাটীৰ পৰা আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত, বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা আছে আৰু লগতে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ সৈতে আমি সংযুক্ত হৈছোঁ। মই তুষাৰ, প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম, ইয়াৰ পূৰ্বে আপুনি আমাক জনাইছিল যে জয়ন্ত বৰা তেজপুৰ অভিমুখে ৰাওনা হ'বলৈ প্ৰস্তুতি চলাইছিল, শেহতীয়া আৰু কি খবৰ আছে? হয় জয়ন্ত, ইতিমধ্যে জয়ন্ত বৰা গৈ তেজপুৰত প্ৰায় উপস্থিত হৈছেগৈ আৰু এতিয়া ক'ব লাগিব যে আপুনি যিহেতু ইয়াৰ আগৰ বাতৰিত আমাক সুধিছিলে যে কংগ্ৰেছ শিবিৰৰ মাজত এতিয়া কি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, আমি কংগ্ৰেছ শিবিৰৰ লগত যোগাযোগ কৰিছিলো আৰু আমি যি তথ্য লাভ কৰিছো কংগ্ৰেছৰ এক সূত্ৰৰ পৰা যে জিলা কংগ্ৰেছৰ সভাপতি দিলীপ বৰুৱাই আচলতে মনোনয়ন দাখিল কৰাৰ সম্ভাৱনা আছে, তেওঁ মনোনয়ন দাখিল কৰিব বুলি ইতিমধ্যে এটা সূত্ৰই আমাক জানিবলৈ দিছে। কিন্তু এই মুহূৰ্তলৈকে দিলীপ বৰুৱাই কিন্তু আনুষ্ঠানিকভাৱে কোনো মন্তব্য প্ৰকাশ কৰা নাই আৰু এ পি চি চিৰ ফালৰ পৰা আচলতে দিলীপ বৰুৱাক সৈমান কৰিবলৈ চেষ্টা কৰি থকা হৈছে। কিন্তু এই মুহূৰ্তলৈকে আচলতে আমি যি তথ্য লাভ কৰিছো যে দিলীপ বৰুৱাই মনোনয়ন পত্ৰ আচলতে দাখিল কৰাৰ সম্ভাৱনা আছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে জয়ন্ত বৰাৰ যিসকল সমৰ্থক আছে, যিসকলে জয়ন্ত বৰাৰ সৈতে বিজেপি কৰি আছিলে, সেইসকল লোকো আচলতে এতিয়া উৎফুল্লিত হৈ পৰিছে আৰু আজি পুৱাই জয়ন্ত বৰাৰ ঘৰত কংগ্ৰেছ কৰ্মী সমান্তৰালকৈ বিজেপি কৰ্মীও বা বিজেপিৰ একাংশ বিষয়ববীয়াও আহি উপস্থিত হৈছে আৰু তেওঁলোকে আহি পেলাই জয়ন্ত বৰাক শুভেচ্ছা দিছে। কাৰণ সকলোৱে প্ৰথম অৱস্থাত যেতিয়া জয়ন্ত বৰাই বিজেপি হৈ যেতিয়া নিৰ্বাচনী প্ৰচাৰ চলাই আছিলে তেতিয়া ভাবিছিলে যে টিকেটটো জয়ন্ত বৰাই পাব আৰু সকলোৱে হাত উজান দি জয়ন্ত বৰাৰ লগত লাগি গৈছিলে। কিন্তু ডাঙৰ খবৰ, ব্ৰেকিং নিউজ আপুনি আমাক জনাইছে যে জয়ন্ত বৰাৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰি জিলা কংগ্ৰেছৰ সভাপতি দিলীপ বৰুৱায়ো নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে বা নিজাববীয়াকৈ প্ৰাৰ্থিত্ব ঘোষণা কৰি মনোনয়ন পত্ৰ দাখিলৰ কুচকাৱা চলিছে। এইখিনি মুহূৰ্তত বিগ ব্ৰেকিং নিউজ, তুষাৰ সংযুক্ত হৈ থাকিব। হেমন্ত, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ, তেজপুৰ পোৱা বুলি জানিব পৰা হৈছে, আৱৰ্ত ভৱনত গৌৰৱ গগৈক সাক্ষাৎ কৰি কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰাৰ কথা, কি আছে শেহতীয়া খবৰ?
জয়ন্ত পাঁচ সমষ্টি যি উপনির্বাচন তার ভিতর বহুলভাবে চর্চিত সমষ্টিতে হয়েছে বিহালি আর বহু জল্পনা কল্পনার অন্তত শেহতীয়াক জয়ন্ত বরাক প্রার্থিত্ব প্রদান করেছে কংগ্রেস দলে আর সাংসদ গৌরব গগৈ যেহেতু পছন্দ প্রার্থী আছিল জয়ন্ত বরা আর এই মুহূর্ত বিশ্বনাথর জয়ন্ত বরা এই তেজপুর আবর্ত ভবনত উপস্থিত হয়েছে। আমি তেজপুর আবর্ত ভবনের এই পরিবেশ দেখাইছো আর উল্লেখ করিম যে এই তেজপুর আবর্ত ভবনত এই কেউটা দিন বাহর পাতি জয়ন্ত বরাই ক্ষমা করব গৌরব গগৈ নির্বাচনী যে কুচকাওয়াজ রণকৌশল সে প্রস্তুত করেছিল আর এই মুহূর্ত যেহেতু আমি তেজপুর আবর্ত ভবনত আই উপস্থিত হয়েছো আমার লগত জয়ন্ত বরা আছে যেহেতু মানে জয়ন্ত বরার লগত পুনপটিয়া গৈ মানে কথা পতার চেষ্টা করিম আর কি কব যেহেতু আপনার প্রার্থিত্ব প্রদান করেছে আর এই মুহূর্ত আপনি আনুষ্ঠানিকভাবে আপনি কংগ্রেস দলত যেহেতু যোগদান করা নাই আজি কি সময় যোগদান করব হয় 11 বজার ভিতর আসলে আমার যোগদান হব গতি ভাল লাগিছে। মই আসলে ফর্মেলিটি আমার বাকি আসলে কিন্তু মই সেই সময়তে মই 18 তারিখে আসলে আমার যে নথিপত্র যেখানে কাম আমার হয়েছিল আর মই মাননীয় সাংসদ গৌরব ডাঙরিয়াক সেদিনাই মই মোর যে ডকুমেন্টস মই দিছিল অ্যাপ্লিকেশন দিছিল আর মই সভাপতিদেবকে লগ করেছিল আর সভাপতিদেবই কলে যে আপনার যেহেতু ইচ্ছুক আছে আর আপনি ফর্মেলিটিস খিনি করেছেই গতি আমি আনুষ্ঠানিকতা তো আমি টিকেটর পিছলে আমি রাখি থাকি। দেখা গেছে আপনার কেন্দ্র করে যে অসম সম্মিলিত মর্চা সেয়া বিভক্ত হয়েছে আর গৌরব গগৈ পছন্দ প্রার্থী হিসাবে চর্চিত হয়েছে আর আপনার অবশেষ যেহেতু প্রার্থিত্ব প্রদান করেছে এই সন্দর্ভত কি করব? হয় মোৰ যথেষ্ট ভাল লাগিছে মোক বিশ্বাস করে ভারতীয় জাতীয় কংগ্রেসে মোক প্রার্থিত্ব প্রদান করেছে গতি মানে তখন মানে অন্তর আত্মারপা কৃতজ্ঞতা জানাইছো ভাল লাগিছে আর আমি নিশ্চয় জয়যুক্ত হম আর যে আপনি সম্মিলিত মঞ্চের কথা কৈছে যে বিহালি সমষ্টিতে হোক বাতে বিভিন্ন দল সংগঠন আছে আর এটা ইলেকশন জিকার কারণে ভোট ব্যাংকর যে ভারতীয় জাতীয় কংগ্রেসের যে ভোট ব্যাংক আছে বিহালিত সেইটার কারণে আসলে কংগ্রেস দলের এজন প্রার্থীক টিকিট দিয়াতো সকলে বিচারিছিলে আর সম্মিলিত মঞ্চ অকমান মত হেৰি হব আর যেহেতু সকলরে নিজা নিজা রাজনৈতিক দলের একটা সিম্বলত নিজের ইলেকশন খেলার একটা হেঁপা থাকে কিন্তু বিহালিত আসলে কংগ্রেসের হে একটা ভোট ব্যাংক আসলে তো সেইটার কারণে আসলে কংগ্রেসে ক্যান্ডিডেট দিছে আর মই ভাবো সম্মিলিত মঞ্চ আকো মিলি থাকিব। দেখা গেছে যেহেতু আপনি সদ্য বিজেপি পদতিকে এজন নেতা আর ইতিপূর্বে আপনি নিজে উল্লেখ করেছিল যে বিহালিত বিজেপির পর আপনার সম্ভাবনাটা অধিক কিন্তু পরবর্তী সময় সেয়া হয়ে উঠিল আপনি কংগ্রেসের পর যেহেতু প্রার্থিত্ব পাইছে আর দেখা পাওয়া গেছে এইকদিন প্রতিদিনেই বলে কব লাগবে নির্বাচনী প্রচার চলার সমান্তরালকৈ কিন্তু গৌরব গগৈয়ে তেজপুর সংবাদ মাধ্যমের আগত উল্লেখ করেছিল যে তখেতে বিহালি সমষ্টি তৃণমূল কংগ্রেস বা যখন বিহালি সমষ্টির কংগ্রেসের নেতাকর্মী আছে মিলিত হব আসলে আপনার লই বিরোধ হয়েছে নাকি বা কংগ্রেস শিবিরের পর আপনার কি খবর আছে আপনার সহমত প্রকাশ করেছে না বিরোধিতা করেছে? যথেষ্ট সহমত প্রকাশ করেছে আর ভারতীয় জাতীয় কংগ্রেস একটা বৃহত্তর দল তখেসলের সাংগঠনিক দিক যথেষ্ট উন্নত তখন যা এক মাহপা বিহালি সমষ্টির দুটা ব্লক 17টা মন্ডলের সমূহ কার্যকর্তার মত বিনিময় করেছিল আর কোনজন প্রার্থী জিকিব কারণ ইলেকশনটো জিকাটো একটা মেইন ইস্যু থাকেই সদায় গতি জিকা মানুষ হিসাবে তখেসলে বিবেচনা করে ওলাইছিল আর যেহেতু আপনি অল্প আগতে কৈছে যে বিজেপিয়ে মোক প্রতারণা করে টিকিট নিদিলে তারপর মই নিজেই মই স্বইচ্ছাভাবে মই ভারতীয় জাতীয় কংগ্রেসের মই সংযোগ রাখিছিল আর এই মোৰ সংযোগের কারণে তখেসলে গ্রাস লেভেলের পর দলীয় কার্যকর্তা সোধা পোছা করেছিল যে জয়ন্ত বরাক টিকিট দিলে আমার কিবা বিরোধ হব নাকি তখেসলে বিরোধ নহব বলে কোয়ার কারণে টিকিট দিছে আর তখেসলে মোক জয়যুক্ত করাব বলে হেমন্ত এই মুহূর্তে একটা ডাঙর খবর তুষারে জানাইছে যে দিলীপ বৰুৱায়ো মনোনয়ন দাখিল করার সম্ভাবনা আছে কুচকাওয়াজ চলাই আছে কারণ বিরোধিতা করার নকরা এই বিষয়টলে চর্চা চলি আছে বিহালী কংগ্রেসের মাজত প্রতিক্রিয়া অব্যাহত আছে জয়ন্ত বরার
মনোনয়ন বা জয়ন্ত বৰাৰ প্ৰাৰ্থিত্ব তীব্ৰ বিৰোধিতা কৰা বুলিও একাংশই প্ৰকাশ কৰি আহিছে আৰু তাৰ মাজতে তুষাৰে জনাইছে যে দিলীপ বৰুৱায়ো কাইলৈ মনোনয়ন দাখিল কৰিব। গতিকে ফেক্টৰ এতিয়া কেইবাটাও হ'ব জয়ন্ত বৰাৰ সন্মুখত, কি ক'ব তেওঁ? নিশ্চয় জয়ন্ত, মই পোনপটীয়াকৈ প্ৰশ্ন আপোনাৰ পৰা জানিব বিচাৰিম। যিহেতু জিলা সভাপতি দিলীপ বৰুৱায়ো এটা চৰ্চা চলিছে তেখেতেও মনোনয়ন পত্ৰ দাখিল কৰিব বুলি, কিমান দূৰ সঁচা মিছা সেয়া সময় দেখা পোৱা যাব, কিন্তু তেখেতে বিৰোধিতা কৰিছে নেকি? নাই কৰা। প্ৰথম অৱস্থাত আচলতে চবেই যিহেতু ছয় সাতজন কেণ্ডিডেট আছে আৰু ভাৰতীয় জাতীয় কংগ্ৰেছ জিকাৰ যিটো ৱেভ আছে বিহালীত, গতিকে সেইটোৰ ওপৰত লক্ষ্য কৰি যথেষ্ট কেণ্ডিডেট আছিলে, প্ৰায় সাতজন মানুহে টিকেট বিচাৰিছিলে। এতিয়া টিকেট কোনোবা এজন দিয়াৰ আগতে চবেই এইটো কম্পিটিশ্যন কৰিবই, সেইটো হৈ গ'ল কম্পিটিশ্যন। আৰু এতিয়া আমাৰ ৰণনীতিটো হ'ব জিকাৰ ৰণনীতি, নিশ্চয় তেখেতে কোনো বিৰোধ নকৰিব, কাৰণ তেখেত বহুত দিনৰ পৰা এই দলটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত, দলটোৰ হৈ তেখেতে কাম কৰি আছে আৰু দলটো জিকোৱাৰ ক্ষেত্ৰত তেখেতে অহপুৰুষাৰ্থ চেষ্টা কৰিব। কিন্তু আৰু এটা চৰ্চা চলিছে, অসম সন্মিলিত মৰ্চাৰ তৰফৰ পৰা লক্ষীকান্ত কুৰ্মী তেখেতক প্ৰাৰ্থিত্ব প্ৰদান কৰিব, সেইটো আমাৰ নেতৃবৃন্দই কথা পাতিব বা চি পি এম আচলতে চি পি এমৰ তেখেতসকলৰ এটা ভোট বেংক আছে, বহুত দিনত তেখেতে তেখেতসকলে কেণ্ডিডেট দিয়ে, 2021 চনতো তেখেতৰ হাত সকলোৱে দিছিলে, কিন্তু কংগ্ৰেছৰ আচলতে ভোট বেংকটো তেখেতসকলতকৈ বেছি, সেইটো কাৰণে আচলতে কংগ্ৰেছে এবাৰ টিকেটটো দিছে আৰু জিকাৰ কাৰণে, জিকাৰ স্বাৰ্থত আচলতে এইটো সিদ্ধান্ত লৈছে। যিহেতু 2021ত চি পি এমে টিকেট দিওঁতে কংগ্ৰেছে নিজাববীয়াভাৱে কোনো কেণ্ডিডেট দিয়া নাছিলে, আৰু মই ভাবোঁ আজি কংগ্ৰেছে টিকেট দিওঁতেও চি পি এমে কোনো কাৰণতে নিজৰ দলীয় প্ৰাৰ্থিত্ব আগ নবঢ়ায়। কিন্তু দেখা পোৱা গৈছে তীব্ৰ প্ৰত্যাহ্বান হ'ব এইবাৰ আপোনাৰ ক্ষেত্ৰত। প্ৰত্যাহ্বানটো থাকিবই, চব ইলেকশ্যনে থাকিব, আৰু প্ৰত্যাহ্বানক নেওচাব বিহালীবাসী ৰাইজে, বিহালীবাসী ৰাইজ যে অপেক্ষাত আছে যে কেতিয়া আমি নমিনেশ্যন দিওঁ, কেতিয়া আমাক ভোট দিবলৈ পায়। কেইবজাত আপুনি ইয়াত আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলৰ প্ৰাথমিক সদস্য পদ লাভ কৰিব আৰু মনোনয়ন যিহেতু কাইলৈ অন্তিম দিন বুলি জানিব পৰা গৈছে, গতিকে আপুনি মনোনয়ন হয়তো কাইলৈ দাখিল কৰিব, আজি আনুষ্ঠানিকভাৱে গৌৰৱ গগৈ ডাঙৰীয়াৰ ওচৰত নে ক'ত কেনেদৰে আপুনি প্ৰাথমিক সদস্য পদ ল'ব? আমাৰ তেখেতসকলৰ মাজত আলোচনা চলি আছে নেতৃবৃন্দৰ ওচৰত, মই গৌৰৱ গগৈ ডাঙৰীয়াৰ ওচৰত মই আহিছোঁ, তেখেতে পৰামৰ্শ দিব আৰু সেইমতে মই প্ৰাৰ্থিত্ব বা জইন কৰিম। হয়, এই মুহূৰ্তত আপোনাক শুভেচ্ছা জনাইছোঁ। আৰু এয়া হৈছে বহু চৰ্চিত প্ৰাৰ্থী জয়ন্ত বৰা, আৰু যিহেতু জয়ন্ত তেজপুৰ আৱৰ্ত ভৱনৰ আন এটা কোঠাত গৌৰৱ গগৈ সভাপতি আছে আৰু এই মুহূৰ্তত জয়ন্ত বৰাই গৌৰৱ গগৈৰ লগত মিলিত হ'ব আৰু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কেনেদৰে সময়বোৰ আগবাঢ়ে। এই আৰু বিহালী যি বহু চৰ্চিত যি উপনিৰ্বাচন, এই উপনিৰ্বাচনত এইগৰাকী প্ৰাৰ্থী তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব, তথাপিও তেওঁ যথেষ্ট আশাবাদী আৰু কণ্টেক্ট পিছতে যিহেতু তেখেতে আনুষ্ঠানিকভাৱে কংগ্ৰেছৰ, আপুনি সম্ভৱ হ'লে গৌৰৱ গগৈৰ প্ৰতিক্ৰিয়া সংগ্ৰহ কৰিব, আমি পুনৰ কিছু সময় পিছতে সংযুক্ত হ'ম, আপোনাৰ সৈতে সংযুক্ত হৈ থাকিব। বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে, আমাৰ জ্যেষ্ঠ সতীৰ্থ সাংবাদিক। বলেন, এনেদৰে এতিয়া খোৱা কামোৰা চলি আছে, এটাৰ পিছত আনটো ডাঙৰ খবৰ বিহালীৰ পৰা আহিয়ে আছে। পাঁচজনীয়া কমিটি গঠন কৰা হৈছিল, সকলো থানবান হৈ পৰিল বিৰোধী ঐক্য মঞ্চ। এতিয়া কংগ্ৰেছে নিজাববীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিলে জয়ন্ত বৰা, আৰু এই জয়ন্ত বৰাৰ এতিয়া বিৰোধিতা কৰা বুলি খবৰ আহিছে কংগ্ৰেছ শিবিৰত বিহালীত। গতিকে কেনেকুৱা হ'বলৈ গৈ আছে এই ছবিখন? চাওক জয়ন্ত, দুটা কথা হৈ পৰিছে। প্ৰথম হৈছে বিহালীৰ প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ বিষয়টো, আৰু যিহেতুকে কংগ্ৰেছৰ পূৰ্বৰ এনেকুৱা ধৰণৰ উদাহৰণ নাছিলে য'ত আচলতে প্ৰাৰ্থী দলীয় প্ৰাথমিক সদস্য অবিহনেই এগৰাকী প্ৰাৰ্থীক টিকট প্ৰদান কৰা, এয়া হৈছে প্ৰথমটো। আৰু দ্বিতীয়টো কথাটো হৈছে যে 26ৰ আশালৈ আচলতে অসম সন্মিলিত মঞ্চই যিধৰণৰ তেখেতসকলে আশা কৰিছিলে, যিধৰণৰ তেখেতসকলৰ লক্ষ্য আছিলে, সেই লক্ষ্য সম্পূৰ্ণৰূপে প্ৰত্যাখ্যান কৰি দেখিবলৈ পোৱা গ'ল। প্ৰতিটো ৰাজনৈতিক দলক প্ৰত্যাখ্যান কৰি তেখেতসকলে এককভাৱে প্ৰাৰ্থিত্ব প্ৰদান কৰিলে, অৰ্থাৎ কংগ্ৰেছে নিজৰ দলীয় প্ৰাৰ্থিত্ব প্ৰদান কৰিলে। আৰু তাৰ লগে লগে দেখিবলৈ পোৱা গৈছে এফালে কংগ্ৰেছৰ যিসকল পুৰণি, অৰ্থাৎ বিহালী সমষ্টিৰ যিসকল পুৰণি কংগ্ৰেছী জ্যেষ্ঠ নেতা, সেইসকলৰ মাজত এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু আনফালে যদি আপুনি মন কৰে তেতিয়াহ'লে দেখিব পোৱা গৈছে অসম সন্মিলিত মঞ্চৰ এতিয়া প্ৰতিটো ৰাজনৈতিক দলৰ এতিয়া বিভিন্ন ধৰণৰ তেখেতসকলৰ প্ৰশ্নৰ সৃষ্টি হৈছে। এই কংগ্ৰেছৰ অধীনত থাকি, অৰ্থাৎ বিগ ব্ৰাদাৰ ৰূপে যি ভূমিকা গ্ৰহণ কৰে কংগ্ৰেছে, সেই কংগ্ৰেছৰ লগত থাকি 26ৰ কেনেবাকৈ আশা কৰিব পাৰে নেকি? কেইটামান মুহূৰ্তৰ পূৰ্বে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই তেখেতসকলে মন্তব্য আগবঢ়াইছে যে লোকসভা
মহামাৰীৰ সময়ছোৱাত তেখেতসকলৰ মাজত খাম খেয়ালিৰ সৃষ্টি হৈছিল সেই খাম খেয়ালিসমূহ পৰৱৰ্তী সময়ছোৱাত অসম সন্মিলিত মৰ্চা তেখেতসকলে নাম দি তেখেতসকলে সেইসমূহ খাম খেয়ালি দূৰ কৰিবলৈ সক্ষম হৈছে এইবাৰৰ উপনিৰ্বাচনত যিসমূহ খাম খেয়ালি আহিছে পৰৱৰ্তী সময়ছোৱাত দূৰ হ'ব কিন্তু এয়া আচলতে স্বাভাৱিক নেকি এয়া আচলতে প্ৰতিটো অসম সন্মিলিত মৰ্চাৰ থকা ৰাজনৈতিক দলে সেয়া সেই ধৰণে মানি ল'ব নেকি যোৱাকালি দেখিবলৈ পোৱা গৈছিলে লুৰিণজ্যোতি গগৈ কিন্তু তেখেতসকলে অত্যন্ত তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে বাৰ বাৰ এনেকুৱা ধৰণৰ প্ৰত্যাখ্যান বাৰ বাৰ এনেকুৱা ধৰণৰ অপমান বোধ তেখেতসকলে সহ্য নকৰে ইয়াৰ পৰৱৰ্তী সময়ছোৱাত তেখেতসকলে আৰু এনেকুৱা ধৰণৰ সম্পৰ্ক নাৰাখে বুলি তেখেতসকলে মন্তব্য আগবঢ়াইছে গতিকে স্বাভাৱিকতে দেখিবলৈ পোৱা গৈছে যে এক প্ৰকাৰ যে বিহালীৰ পাৰ্থিত্ব প্ৰদান কৰাৰ লগে লগে যে ইয়াৰ সম্পৰ্ক যে বিচ্ছেদ হ'ল এই কথা এক প্ৰকাৰ স্পষ্ট হৈছে ভৱিষ্যত দিনত হয়তো কংগ্ৰেছৰ সৈতে এই আটাইকেইটা ৰাজনৈতিক দলে হয়তো একেলগে নাথাকিব এইখিনি কথাও কিন্তু স্পষ্ট হৈছে কিন্তু ইয়াৰ লগে লগে ৰাজনৈতিক যিটো সমীকৰণ আছে এই সমীকৰণত যথেষ্ট কিন্তু উলট পলট হোৱাৰ পূৰ্ণ সম্ভাৱনা বিৰাজ কৰিছে কাৰণ আপুনি যদি জয়ন্ত মন কৰে সেয়া লাগিলে বিধানসভাৰ ক্ষেত্ৰতে হওক লোকসভাৰ ক্ষেত্ৰতে হওক য'ত বিৰোধীৰ শাসকীয় পক্ষৰ বিৰুদ্ধে বিৰোধীৰ এগৰাকী প্ৰাৰ্থীৰ যি 1:1 ফৰ্মুলা আছিলে সেই 1:1 ফৰ্মুলা যদি আচলতে এটা সমষ্টিত বৰ্তাই ৰাখিব নোৱাৰে তেতিয়াহ'লে আচলতে বিৰোধী জয়ৰ সম্ভৱ নহয় কেইটামান সমষ্টিৰ বাহিৰে বাকী ভালেখিনি সমষ্টিৰ ক্ষেত্ৰতে এনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি হয় গতিকে যদি বিৰোধী এক হ'ব নোৱাৰে তেতিয়াহ'লে 26ৰ কিদৰে আচলতে দেউনা পাৰ হ'ব তাক লৈ বহুখিনি প্ৰশ্ন ৰৈ গৈছে গতিকে আজিৰ দিনটোৰ এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় এইটো শংকিত হৈছে বিৰোধী ঐক্যৰ সন্মিলিত থকা আন ৰাজনৈতিক দলসমূহে কংগ্ৰেছক কি ভৰসাৰে তেখেতসকলে আগবাঢ়িব ভৱিষ্যত দিনত কাৰণ ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছে লোকসভাৰ সময়ছোৱাত তেখেতসকলে 2-3টা সমষ্টিৰ ক্ষেত্ৰত এই ধৰণৰ ভূমিকা অৱলম্বন কৰিছে একেই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে বিহালীৰ ক্ষেত্ৰতো যদিবা বিহালীৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ ভিতৰচৰাতে আচলতে আভ্যন্তৰীণ কণ্ডল আছিলে দুয়োটা পক্ষৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে সাংসদ গৌৰৱ গগৈ আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা দুটা ফৈদৰ মাজত দুটা লবিৰ মাজত আচলতে প্ৰাৰ্থিত্ব কেন্দ্ৰিক কোনে আচলতে নিজৰ মনৰ ইচ্ছাৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব পাৰি তাৰ এক প্ৰকাৰ যুঁজ সৃষ্টি হৈছিলে আৰু শেষ মহৰত দেখিবলৈ পোৱা গ'ল সাংসদ গৌৰৱ গগৈ এক প্ৰকাৰ জয় হ'ল দেখিবলৈ পোৱা গ'ল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বাৰ বাৰ AICCক যি তেখেতসকলে প্ৰস্তাৱ আগবঢ়াইছে সেই প্ৰস্তাৱক কিন্তু সৈমান কৰিবলৈ সক্ষম নহ'ল গতিকে এক প্ৰকাৰ দেখিব পোৱা গৈছে কংগ্ৰেছৰ ভিতৰচোৱাত এখন জয় পৰাজয়ৰ সৃষ্টি হ'ল দেখিবলৈ পোৱা গ'ল বিৰোধী ঐক্যৰ মাজত থান বান হ'ল 26ৰ যি সপোন সেই সপোনত এতিয়া চেঁচা পানী পৰিছে আৰু আনফালে যদি চোৱা হয় বিহালীৰ সম্পৰ্কৰ ক্ষেত্ৰত বিহালীৰ যিসকল জ্যেষ্ঠ নেতা সেইসকল জ্যেষ্ঠ নেতা এই মুহূৰ্তত ভীষণ অসন্তুষ্ট কাৰণ দুদিন পূৰ্বলৈ বিজেপিত থকা সেইগৰাকী যিগৰাকীয়ে এই মুহূৰ্তত নেতাই কংগ্ৰেছৰ প্ৰাথমিক সদস্যই গ্ৰহণ কৰা নাই অথচ তেখেতে দলীয় টিকট লাভ কৰিলে গতিকে এই কেইবাটাও কথা আজিৰ দিনটোৰ অত্যন্ত তাৎপৰ্যপূৰ্ণ ৰাজ্যৰ ৰাজনীতিৰ ক্ষেত্ৰত আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে এনে কেতবোৰ বিষয় এতিয়া চৰ্চা লাভ কৰিছে গতিকে এইসমূহ দিশ এতিয়া ভৱিষ্যত দিনত কি ধৰণে প্ৰতিটো ৰাজনৈতিক দলে গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয় ধন্যবাদ বলেন আৰু এনেদৰে এতিয়া ভংগ হোৱাৰ দিশে অসম সন্মিলিত মঞ্চ নিৰ্বাচনৰ পূৰ্বেই থানবান হৈ পৰিল অসম সন্মিলিত মঞ্চ বিহালীত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব অসম সন্মিলিত মৰ্চায়ো বিহালীত অসম সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী হ'ব লক্ষ্মীকান্ত কুৰ্মী CPIML প্ৰাৰ্থী লক্ষ্মীকান্ত কুৰ্মীক সমৰ্থন সন্মিলিত মৰ্চাৰ কাইলৈ লক্ষ্মীকান্ত কুৰ্মীয়ে দাখিল কৰিব মনোনয়ন লক্ষ্মীকান্তৰ মনোনয়ন দাখিলত সংগ দিব লুৰিণজ্যোতি গগৈ আৰু অজিত ভূঞাই বিহালীত অসম সন্মিলিত মৰ্চাই প্ৰক্ষেপ কৰিব প্ৰাৰ্থী আৰু এই কথা স্পষ্টকৈ সদৰি কৰিলে সাংসদ অজিত কুমাৰ ভূঞাই অসম সন্মিলিত মৰ্চাৰ বাবে ভূপেন বৰা জিতেন্দ্ৰ সিং গুৰুত্বপূৰ্ণ নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি অজিত ভূঞাই ক'লে 2026ত বিজেপিক প্ৰতিহত কৰাটোহে অসম সন্মিলিত মৰ্চাৰ বাবে গুৰুত্বপূৰ্ণ লগতে অসম সন্মিলিত মৰ্চাত জটিলতা আহিছে বুলিও অকপট স্বীকাৰোক্তি সাংসদগৰাকীৰ 2026ৰ পূৰ্বেই থানবান অসম সন্মিলিত মৰ্চা জটিলতা এটা আহিছে আৰু আমি বৃহত্তৰ ঐক্য কাৰণে বিৰোধী ঐক্য যাতে কোনো কাৰণে ক্ষতিগ্ৰস্ত নহয় সেইটো শেষ চেষ্টা দি আছোঁ আমি তাত আমাক এটা হেঁচা দিয়া হ'ল যে দিল্লীৰ পৰা কৈছে যে বিবেক দাসৰ প্ৰাৰ্থিত্ব প্ৰাৰ্থীগৰাকী ঠাইত অন্য এজন প্ৰাৰ্থী দিব লাগে বিবেক দাসৰ ৰেকৰ্ড মানে কি আৰু ইলেকশ্যনৰ ৰেকৰ্ড ভাল নহয় বুলি মানুহজন ভাল যদিও যিকেইগৰাকী কংগ্ৰেছে 4টা সমষ্টি দিছে আটাইবোৰ মানে ফ্ৰেছ কেণ্ডিডেট নতুন প্ৰাৰ্থী মই কৈছোঁ আৰু এটা সমষ্টি এগৰাকী চাহ জনগোষ্ঠীৰ ডেকা ল'ৰাই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়ি আহিছে তাক নিদিয়াৰ কি যুক্তি থাকিব পাৰে এনে কথাই ক'ব পাৰিম আৰু আমি আমাৰ স্থিতিত অটল আছোঁ এইটো কিন্তু আমি আপোনালোকক কৈছোঁ কংগ্ৰেছে দিয়ক নিদিয়ক আমি শেষলৈকে যত্ন কৰিছোঁ যে তেওঁলোকৰ শুভবুদ্ধি উদয় হ'ব আৰু কংগ্ৰেছৰ ভূপেন বৰাক আমি কোনো পধ্যে দোষাৰোপ কৰিব নোৱাৰোঁ কেলৈ কাৰণ তেওঁ অপ্ৰাণ চেষ্টা কৰিছে বুজাবলৈ আৰু দেৱব্ৰত শইকীয়াও আছে তাত কিন্তু তেওঁলোকে হয়তো পৰা নাই সেইটো তেওঁলোকৰ কথা
কিন্তু কংগ্রেসের একটা অংশই ইয়াত যে সমস্যার সৃষ্টি করেছে এই কথাটা চারিফালে চর্চা হয়েছে। শোষণৰ বাবে শাসন লাগে অসম সন্মিলিত মঞ্চক বিরোধীক তীব্র কটাক্ষ করে এই মন্তব্য রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার। অসম সন্মিলিত মঞ্চক বিহু আর ভাওনার মঞ্চের সঙ্গে তুলনা করে তীব্র কটাক্ষ করে বিজেপি নেতাজনে। লগতে কংগ্রেস এআইডিএফর মাজত গোপন মিতিরালি চলি আছে বলে সমালোচনা ভবেশ কলিতার। সন্মিলিত যে মঞ্চ হয়েছে সেটা কেবল ক্ষমতার কারণে, ক্ষমতা লাগে শোষণের কারণে, শাসন লাগে শোষণের কারণে। তেওঁ কোনো আইডিওলজিক্যাল এটা এলায়েন্স নহয়, মানে খালে শিঙিয়ে লগ লাগিছে। এইবিলাক অশুভ লক্ষণ অসমবাসীর কারণে, জনতার কারণে। আর সেই কারণে প্রার্থিত্ব হওয়া কামোড়া প্রার্থীর মাজত অরিয়া অরি এতিয়ালৈকে কেন্দ্রীয় ডিক্লেয়ার করব নাই, কোনোবা সভাপতি রিজাইনে করে দিলে, তেনেকুৱা বহুত কিবা কিবা চলি থাকি। মঞ্চ বহুত হব পারে, আমি বহুত দেখিছো। এই বিহু গোয়াই হয় না, ভাওনা গোয়াই হয়, চাচা ভতিজা থাকিব এলাক বুঝছে না। মই তো কৈছো ইলু ইলু চলি আছে, এৰিব নোৱাৰে বি টিম, বুঝি পাইছে না। ওয়ান কনস টু পার্ট, এফালে এডিএফ এফালে কংগ্রেস। আর এনেদরে রাজ্যত বলিছে এতিয়া উপনির্বাচনৰ গৰম বতাহ। আজি মনোনয়ন দাখিল করব রকিবুল হুসেনের পুত্র তানজিল হুসেনে। সামগুড়ি সমষ্টির কংগ্রেস প্রার্থী রকিবুল তনয় তানজিল হুসেন তানজিলর মনোনয়ন দাখিলর সময় উপস্থিত থাকিব। কংগ্রেসের তত্ত্বাবধায়ক জিতেন্দ্র সিং উপস্থিত থাকিব, NACY রাষ্ট্রীয় সভাপতি বরুণ চৌধুরীও। ইফালে সিডলি সমষ্টির মনোনয়ন দাখিল করব UPPL প্রার্থী নির্মল কুমার ব্রহ্মই। মনোনয়ন দাখিলের সময় প্রার্থীজনক সঙ্গ দিব বহুকজন UPPL নেতায়, কেবা সহস্রাধিক সমর্থক মনোনয়ন দাখিল করব নির্মল কুমার ব্রহ্মই। উল্লেখযোগ্য যে কাইলৈ মনোনয়ন দাখিলর হয়েছে অন্তিম দিন। ইফালে সামগুড়ীত কংগ্রেস জয়ী হওয়াটো বিচাৰে AIUDFৰ সভাপতি বদরুদ্দিন আজমলে। তানজিলক নিজের পুত্রর নিচিনা বলে মন্তব্য করে আজমলে কলে তানজিল প্রথমবারের আগবাড়ি আহিছে, জয়ী হোক। সামগুড়ীত বিজেপি যাতে জয়ী হব নোৱাৰে তার চেষ্টা করিম বলে কলে আজমলে। আমার ইচ্ছা আছে ইতিমধ্যে কিছু আপনাদের আমার 26 চিন্তা করে কোনো সুরতে কোনো একটাও সিটত বিজেপি জিকিব এইটা আপনাদের চান্স দিব নালে। আপনার উঠিলেই বিজেপি যাওয়ার চান্স আছে, স্পেশালি সামগ্রী। তারপর মর ইয়াত পড়ি রকিবুল হুসেনের লগত সাহেবর লগত মর গুগলি ডিফারেন্স হব পারে, তার লড়ার লগত তো মর একু নাই, তো মর নিজের বাচ্চা নিচি না। মর ভাতিজা হয়, মর ঘর আইসে, মর তার প্রথমবার বাচ্চাটা উঠাইছে। আমি যান পার তাকে সাহায্য করব লাগে, চিন্তা করব নালে। আর সবচেয়ে ডর কথা যে 500টা সমষ্টিত স্পেশালি সামগ্রী আমি ক্যান্ডিডেট দিলেই বিজেপি জিকার চান্স বেশি হয়ে যায়। এইটার কারণে আমার পার্টির ডিসিশন হয়েছে আমি সামগ্রী নয় বাকি সব চারিটা আমি এই বাইরেশন নলব। আর কোনো সুরতে বিজেপি যারা পারিব নয় এটাও সিটত জিকিব নয় এইটা আমি চেষ্টা করব। অসমৰ পৰা পদত্যাগ কৰি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া। মৰ্চা জীয়াই ৰখাটো বিচাৰিছো, সাময়িকভাৱে মৰ্চাৰ সভাপতি পদৰ পৰা আঁতৰি আহিছো। লুৰিণজ্যোতি গগৈ মৰ্চা ধৰি ৰাখিবলৈ অনুৰোধ কৰিছো। উপনিৰ্বাচনত মৰ্চাক সমষ্টি দিব নোৱাৰিলো, 26 আমি সকলোৱে মিলি ভালকৈ কাম কৰিব লাগিব। জয়ন্ত বৰা এজন শক্তিশালী প্ৰাৰ্থী বুলিও প্ৰকাশ কৰে ভূপেন বৰাই। মৰ্চাৰ পাঁচজনীয়া কমিটিৰ এজন সদস্যই কৈছিল এই কথা, অসম সন্মিলিত মৰ্চাই কংগ্ৰেছক বিহালি এৰি দিয়া নাছিল, মই বিবেক দাসক মাতি আনি বিহালি এৰি দিবলৈ কৈছিলোঁ। আমাৰ যি 5টা বিধানসভা সমষ্টিত উপনিৰ্বাচনৰ যেতিয়া প্ৰেক্ষাপটটো তৈয়াৰ হৈছিলে, তেতিয়া মই AICCৰ লগত আলোচনা কৰি 5 কমিটি বনাই দিছিলোঁ। আৰু 5 কমিটিৰ ৰিপৰ্ট আৰু আমাৰ কেন্দ্ৰীয়ভাৱে এটা ছাৰ্ভে, এই দুইটা বিষয় মিলাই পেলাই প্ৰাৰ্থী বাছনি কৰাৰ আমাৰ এটা আগতীয়া সিদ্ধান্ত আছিল।
আৰু সেইমতে সার্ভে রিপোর্ট আর পাঁচখন কমিটির রিপোর্টের মাজত এটা সমিল মিল আছিল। বাকি চারিটা সমষ্টিত আমার কমিটির রিপোর্ট আর আমার যে নিজাববিয়া সার্ভে এই দুইটার উপর ভিত্তি করে পেলায় আমি প্রার্থিত্ব ইতিমধ্যে ঘোষণা করল। বিহালিক লৈ আমার কিছু দেরি হল, তার কারণে মই দুঃখিত। বিহালিত আমার এই কারণেই দেরি হল যে আমার বিরোধী যে সম্মিলিত মঞ্চা তেখেতসকলের আমার মাজেরপরা CPIML-এ প্রার্থিত্ব বিচারিছিল আর CPIML-এ যেটা প্রার্থিত্ব বিচারিলে এটা মই বিরোধী এই আমার সম্মিলিত মৰ্চাৰ সভাপতি হিসাবে একতা ধৰি ৰখাৰ স্বার্থত আমি CPIML-ক প্রার্থিত্ব দিব পাৰি নেকি এই বিষয়টো আমি চর্চা কৰিছিল। কিন্তু বারে বারে এটা কথা আহিছিলে যে বিবেক দাস ডাঙরিয়ায় আগতে কেবাবারও ইলেকশন খেলিছে, আনকি আমার লগত এলায়েন্সতো ইলেকশন খেলিছে আর তার ফলাফল কি আছে আপনাদের সবই সকলে ভালকে জানে। আর শেষত আমি এটা আজি সিদ্ধান্ত লোবলগিয়া হল যে শক্তিশালী প্রার্থী দিম নে একতার খাতিরত আমি এজন প্রার্থী দিম। আর সেইকারণে AICCয়ে একটা সিদ্ধান্ত লৈছে, যেটো সিদ্ধান্ত আপনাদের জানে মই আগতেও কৈছিলোঁ যে AICCয়ে যেটো সিদ্ধান্ত লব সেইটো মই দলৰ সভাপতি হিসাবে মানি লওয়াটো মোৰ নীতিগত দায়িত্ব। আর যেহেতু মই বিরোধী আমার সম্মিলিত মঞ্চৰ জন্মদাতা, জন্ম দিছিল এই সংগঠনটো আর তেখেতসকলৰো এৰাব নোৱাৰা অবস্থা যে পাঁচটা সিটত এটা সিট লাগে আর আমার সার্ভে রিপোর্ট আর কমিটি রিপোর্টের মতে এটা যিগৰাকীক প্রার্থিত্ব দিয়া হৈছে জয়ন্ত বৰা ডাঙৰীয়া তেখেত এজন শক্তিশালী প্রার্থী বলে দুইটা রিপোর্টতে যেটা আছে এটা দলের সিদ্ধান্তটো আমি সকলে মানি লৈছো আর আমি আকৌ চেষ্টা করি আমার যে একতা 2026-ত আমি সকলো কুটি নাতি সকলোখিনি পর্যালোচনা করে আমি এই আমার যম্মিলিত মঞ্চ মানে তেখেতসকলকে আহ্বান জানাম যে উপনির্বাচন কেন্দ্রিক কথা বতরার কারণে আমি বৃহত্তর স্বার্থরপর ফালুই কাটব নালে। হয় আমি নাই পড়া দিব নোৱাৰা যুক্তিযুক্তটাও, আনকি আমার যে পাঁচজনীয়া কমিটি আছিল কমিটির মাজতো এজন সদস্যই এই কথা স্বীকার কৰিছে যে জয়ন্ত বৰা শক্তিশালী প্রার্থী। প্রথম যখন কমিটি পাঁচজনীয়া, পাঁচজনীয়া কমিটিরও এগৰাকী মাননীয় সদস্যই জয়ন্ত বৰাকে প্রার্থী হলে ভাল হব বিজেপির বিরুদ্ধে যুঁজিবলে। সেখানে আজি তারিখত আমার মূল লক্ষ্যটো হৈছে বিজেপিক পরাভূত করা। এটা বিজেপিক পরাভূত করার ক্ষেত্রত শক্তিশালী প্রার্থী বাছনি কৰিবলৈ যাওঁতে যিটো পরিস্থিতি হৈছে তার কারণে মই বিরোধী ঐক্যরও সভাপতি হয়ে থাকিলে হয়তো তেওঁলোকে মনত দুঃখ পাব। সেখানে মই সাময়িকভাবে মই মনটো এৰা নাই, কিন্তু পরিস্থিতির কারণত মই কৈছোঁ যে লুইন গগৈ ডাঙৰীয়াক যে আপুনি সকলোকে ধৰি ৰাখক আৰু আমি অকণমান ধৈর্য ধৰো, 23 তারিখে গোটেই প্রক্রিয়াটো শেষ হৈ যাব, তারপর আমি আসল যুঁজখন আরম্ভ হব। প্রায় 10-15 দিনের পর মিছা কথা কলে ভুল হব, জয়ন্ত বৰা ডাঙৰীয়াই মোক 10-15 বার অনুরোধ কৰিছিলে যে স্যার মোক জয়েন্ট করাই দিয়ক। মই কৈছিলোঁ যে আপনার যদি মই ঘপককে জয়েন্ট করাই দিও সম্মিলিত মঞ্চত এটা এনেকুৱা ধরনের কথা ওলাব পাৰে যে ভূপেন বৰায়ও মানে এই একতাটো ধৰি ৰাখিব বিচৰা নাই। মই এখানে তেখেতকে কৈছিলোঁ যে আপনার AICCয়ে সিদ্ধান্তটো লবলে দিয়ক, আপুনি যেহেতু মোক জয়েন কৰিবৰ কাৰণে বিজেপি রিজাইন কৰিছে সেইটো আমাৰ কাৰণে প্লাস পইণ্ট আৰু জয়েন কৰিব তেওঁ বিচাৰিছিল। বিবেক দাস ডাঙৰীয়াক আগতেও কৈছোঁ, আজি ৰাজুৱাকে কৈছোঁ যে তেখেতে 26-ৰ কাৰণে সাজু হওক আমাৰ লগত হাতত হাত ধৰি আমাৰ জয়ন্ত বৰা ডাঙৰীয়াৰ লগত একেলগে তেখেতে প্ৰচাৰ কৰি, কাৰণ জয়ন্ত বৰা ডাঙৰীয়া জিকিলেও 26-ত খেলিব নোৱাৰে, 26-ত কিন্তু বিবেক দাস ডাঙৰীয়া খেলিব পাৰিব। গতিকে বিবেক দাস ডাঙৰীয়া এবছৰ MLA কি হ'ব লাগে, 5 বছৰ MLA হওক সেইটোত মই আছোঁ আৰু সেইটো মই দিল্লীক বুজাব পাৰিম। আৰু ইফালে বিহালীত সম্মিলিত মৰ্চাক অৱজ্ঞা কৰাক লৈ সৰব হৈ পৰিছে লুৰিণ জ্যোতি গগৈ। সম্মিলিত মৰ্চাৰ ধৈৰ্যৰ পৰীক্ষা নলবলৈ কংগ্ৰেছক হুংকাৰ লুৰিণ জ্যোতিৰ। আমি চাইছোঁ অসমৰ মানুহৰ ভৱিষ্যত, তেওঁলোকেও জনা দৰকাৰ যে আমাৰো স্বাভিমান আছে, জনা দরকার যে 1% 2% 4% 5% ভোটে মেটার করে। হারিয়ানাত 1.79% আপে ভোট লৈ যোৱাৰ কাৰণে আজি হারিয়ানার এই অবস্থা হল। গতিকে ধৈর্য পরীক্ষা নলব, আমি আমার স্থিতি স্পষ্ট করে দিছো, এতিয়াও সময় আছে
যদি ঐক্যবদ্ধতাৰে ছাব্বিশত বিজেপিক পৰাভূত কৰিব খোজে আমাৰ সিদ্ধান্ত আমি কোৱা কথা যুক্তিৰে বিবেচনা কৰক। ইগো মানে অহংকাৰ আবেগ এইবোৰত যাতে প্ৰশ্ৰয় নিদিয়ে, ৰজা ঘৰৰ পৰা কৰা জলৰ জালত যাতে কোনেও ভৰি নিদিয়ে, সেই জালত ভৰি দি টকা পইচা অহংকাৰ লবি এইবোৰত যাতে অসমৰ জনগণক পণবন্দী নকৰে তাৰ কাৰণে সকলোকে আহ্বান জনাইছো।